এজুৰ মই চাদৰ মেখেলা উলিয়াইছোঁ ফুৰিবলৈ যাবৰ কাৰণে। আমি এতিয়া ফুৰিব যাম, এজোৰ এদিনো পিন্ধাই নাই। আৰু ইয়াৰ ব্লাউজটো এনেকুৱা, চব গোটতে ফুল আছে আৰু ডিজাইনটো দেখাই আছোঁ দেই, ইমান ধুনীয়া। আৰু পিছফালটো এনেকুৱা, এইটো এনেকৈ লটকন দিছোঁ, ভাল লাগিছে দেখিবলৈ। কিন্তু এদিনো পিন্ধাই নাই কাপোৰযোৰ, ভাবিলোঁ আজি ফুৰিবলৈ যাওঁ গতিকে এযোৰকে পিন্ধি যাওঁ। কিন্তু ব্লাউজটো ভাবিছোঁ বেলেগ এটাকে পিন্ধো, মানে এইটো কালি মই আনিছোঁ ফ্লিপকাৰ্টৰ পৰা। এইটো টফ হয় আচলতে জিন্সৰ লগত পিন্ধা, কিন্তু আজিকালি কি হয় ব্লাউজ কৰি পিন্ধে ন, এইটো দীঘল হয় কাৰণ বগা এনেকুৱা ফুল আছে কাৰণে। মই ভাবিছোঁ ইয়াৰ লগত মিলি যাব, আৰু অকণ অকণ ঠাণ্ডাও পৰিছে আৰু আমাৰ সন্ধিয়া হ'ব, তো সেইটো কাৰণে এইটোৰ লগতে চাদৰ মেখেলাযোৰ পিন্ধি যাওঁ বুলি ভাবিছোঁ। কেনেকুৱা লাগে আপোনালোকক দেখাম বাৰু। আৰু কাপোৰযোৰ এইযোৰ আৰু শ্লেপ কটনৰ এইযোৰ দেখাই দিছোঁ, এইযোৰ এইটো আচলটো। আৰু ইয়াৰ মেখেলাখন এয়া, এখন হ'ল মেখেলা, পিন্ধি পিনি আপোনালোকক দেখাই আছো, ৰ'ব দেই। স্বাগতম জানাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু ফাইনেলি ইয়াৰ ওলাই মেলি হৈ গ'ল, আৰু আমি ক'লে যাম, মায়ে ক'ব দেই, কৈ দিয়ক ক'লে যাম, কৈ দিয়ক। মই আজি মা ঘৰলৈ যাম, ভাইটিয়ে মাতি আছে, তালৈ যাম। মানে কেইবা ঘৰতো ফুৰিব আৰু খুৰাকৰ ঘৰলৈও যাব, আৰু গা ভাল নহয় খবৰ লওঁ, খবৰ ল'ব। আৰু মানে চবৰ ঘৰতে ফুৰি মেলি উচৰা চুৰি যায়, সেইটো কাৰণে চবৰ ঘৰতে ফুৰি মেলি আহিম। তো মা ওলালে আমাৰ গোটেই ফেমিলিটোৱে যাম, গোটেইখিনি যাম। ৰেডি হৈ গ'ল, মাইনা ভিতৰত আছে, 10,000 মাৰি কৰি একেবাৰে ওলাব। আৰু পাখি ঘড়ী পিন্ধিবলৈ পাহৰিলে, ঘড়ী পিন্ধিবলৈ গৈছে। আৰু ইয়া আমি ৰখি আছোঁ আৰু দুজনী, মায়ে মই যাম বুলি। পাপাই জাপখন মাৰিছে, এইফালে মাইনা আহি গ'ল, পিছফালৰ জাপ চাপ মাৰি। ইমানে ৰ'দ দিছে, ইমানে ৰ'দ দিছে, পূৰা গৰম উঠি গৈছেগৈ। ৰাতিপুৱা হ'লে ঠাণ্ডা, ৰাতি হ'লে ঠাণ্ডা, আৰু দিনত হ'লে ইমান গৰম। ওলাটো মাৰিব পৰা নাই নেকি? আগফালে নবহিলে মোৰ বমি বমি লাগে, আগফালে বহিছো, মা হেঁতে পিছফালে বহিছে, গৈ আছো, ইমান ৰ'দ। আৰু মিঠাই চিঠাই লোৱা হৈ গ'ল আগতীয়াকে, লৈ মেলি আজৰি। আৰু তেল ভৰাবলে আছে, তেল ভৰা পিছতে আমি গৈ থাকিম। ধনশ্ৰী বীচ পালোহি, পুৰণা দলংখন। আৰু ইয়াৰ তলতে মানে বহুত ধুনীয়া ছট পূজা পাতে, দেখাম আপোনালোকক। তলত বহুত ধুনীয়াকে পাতে, মানে এইবেলি কেনেকে পাতিছে নাজানো, আৰু দেখাম। ইমান ধেৰ গাড়ী, বোলে পাপা আৰু মায়ে পাখি, মাইনা নাহিলে আৰু মাও নাহিলে, কি আহিছে এইয়া চাওক। ইয়াতে পাতে বহুত ধুনীয়াকে পাতে, আজি দুবছৰে মানে পতাই নাই কৰোণা বুলি, ইয়াতে পাতে ছট পূজা। আমি আগতে আহোঁ চাবলৈ, কিন্তু আজি দুবছৰমান অহা নাই, আৰু এয়া কল পুলি লগাই দিছোঁ, পেণ্ডেলটো দেখাইছোঁ, ৰ'ব, সৌৱা পেণ্ডেলটো এয়া জুম কৰি দিছোঁ, এয়া এয়া চোৱা, হেৰি কি কয় পেণ্ডেল দিছে, মণ্ডপ হয়, ভয় লাগে মোৰ পানীত পৰি যাব বুলি, মোবাইলটো হাতখন কঁপিয়ে যায়, মই বিৰাট ভয় লাগে। পাই গলোহি আমি আহি, মৰম চাওঁ, চাওঁ মৰমৰ ঘৰ পাই গলোহি আমি। কি কৰি আছিলা, গিফ্টটো দি দিয়া, গিফ্টটো দি দিয়া, কি কৰি আছিলা? সেইজনী আমাৰ মৰম, পাই গলোহি আমি মৰমৰ ঘৰ, ৰক্ষা নাই, আছে নাই মানুহ,
আসানে আসা এই আহি পাই গলু লয়া মরা মানম ডাঙ হ গল গে হনে আমা টপ নাই গে তুমি হাতে অতাই দিয়া ফটো কমাই দুজনী সমান হয়ে গল বাই ভনী মাম্মিয়ে কি কৰি আছিলে কিবা কিবি মই বোলো আছে ভিতৰত আছে চাগে বুলি অ কুকুৰাটো ইমান ধুনীয়া ওইজনী ইমান ধুনীয়া এইফালে চাহ আহি গ'ল আৰু গৰু গাখীৰৰ লগত ধুনীয়া চাহ একাপ খোৱাৰ মজাই বেলেগ আৰু এইফালে পিঠা আমি কালিয়ে আহিম বুলি ক'লত পিঠা চিঠা সব মানে বনাই থৈছে এইফালে মিঠাই আৰু তেতিয়াহ'লে চাহ একাপ ধুনীয়াছে খাই লওঁ আমি মামীয়ে বোলে ব্লগ চাই লওঁ চাই থাকে বোলে আমাৰ বোলে ঘৰৰ কথা গম পাই থাকে কি হৈছে কি নাই বোলে মামীয়ে কোন আহিছে কোন নাই কুকুৰ এটা আছে ভুকিছে মামীকো দেখাই দিছো মামী বোলে কুকুৰ নথম বোলো খাই যদি আপোনাক উঠাই দিওঁ বোলো এয়া আমাৰ মামাৰ ভাগৰ এয়া মামা আগতে দেখাই লৈছো এয়া মামা আৰু এয়া মামাৰ ল'ৰা ফুৰিবলৈ আহিছো ভাল লাগিলে আহি পিনি কেনেকুৱা লাগিছে আমি ভাগ আনে কৈ দিয়াচোন আৰু চোৱা নে ব্লগ চোৱা নে ব্লগ চাই হেনো বোলে কাৰণে লাষ্ট কৰিছে উঠিবলৈ মই উঠাই দিছো আৰু যাওঁ আমি ভাত পাৰিছে ভাত খাওঁ মাৰিলে দুইটা বাহি এইফালে চোৱা মৰম ভাত খাইছা ভাত খাইছা এইফালে আৰু এইফালে পাখি খাইছা আলহী ঘৰত আহি ভাত খোৱা সানি নিজে খাব পাৰিবা নে আৰু আমাৰ এয়া ভাত পানী যোগাৰ দিছে এয়া ভাত পানী ধুনীয়াকে বনাই খুৱাইছে দুপৰীয়া সাঁজ ঢেৰ বনাইছে দেই এয়া কি হয় এয়া কি হয় ৰাজাহে কোমোৰাই নেকি কোমোৰা আৰু এইফালে ব্ৰইলাৰ মাংস এইফালে মাছ টেঙা আৰু এইটো পেটু পেটু ভাজিব নালাগে পঢ়া ল'ৰা ছোৱালী যে একদম ধুনীয়াছে বনাইছে মানে খোৱা ৰাজহাঁহ মাংস ভাল পোৱা নহয় এইফালেও ভিতৰত খাই আছে মামীয়ে বনাইছে মামীয়ে বহুত ধুনীয়াকে বনায় মাংসটো মানে মই কওঁ আপোনাৰ হাতৰ মাংস আৰু লিলিমাহী হাতৰ মাংস বহুত বেছি ভাল লাগে এফালে খাই আছে এইফালে মামা নাই প্ৰেচাৰ আজি জুখিছে এয়া পপুদাই জুখি দিছে কিমান আছে ভালে কৰিছে বস্তুবোৰ গোটাই লৈছে এইবোৰ চব গোটাই লৈছে ৱেট মেচিন প্ৰেচাৰ জোখা মেচিন আৰু কি কি আছে পাপুদা চুগাৰ জোখা চব আছে আমাক চবকে জুখিছে এতিয়া কাৰ কিমান আছে আহি পালোহি এতিয়া চাৰে ছটা বাজি গৈছে আৰু সাতটাই বাজিবলৈ হ'ল তো আজি মানে বহুত ভাল লাগিলে বহুত দিনৰ মূৰত ওলাই গৈছোঁ আৰু এনেকৈ ফেমিলি মানুহৰ ঘৰলৈ গ'লে খুব বেছি ভাল লাগে লগ পোৱা হয় আৰু ঘৰত এনেকৈ সোমাই থাকিলে ভাল নালাগে ন বহুত দিনৰ মূৰত ফুৰিবলৈ গ'লে মেলিলে মানে মনটোৱে ফ্ৰী হৈ যায় আৰু মামাহঁতৰ ঘৰলৈ গ'লে বহুত বেছি ভাল লাগে কাৰণ মামীহঁতো বহুত ভাল মামাহঁতো ভাল আৰু বৌ হেঁতছে বহুত ভাল আৰু বৌ পালে মোৰ বহুত ভাল লাগে দুইজনী ইমানেই কথা পাতোঁ ইমানেই কথা পাতোঁ ক'ব নোৱাৰে যে তাইও মানে মোক পালে ক'ব নোৱাৰা যে বহুত বেছি ভাল পায় আৰু পাখি আৰু মৰম দেখিলে নহয় সিহঁতি দুজনী একদম বাই ভনী যে বাই ভনী আৰু ইমানেই মানে বেছি ভাল পায় খেলাবোৰো একে বহুত বেছি ভাল পায় দুইজনীয়ে তো সেইকাৰণে আজি দেৰিয়ে হৈ গ'ল আৰু ইঘৰ সিঘৰ ফুৰোঁতে কৰোঁতে মানে সন্ধিয়াই হৈ গ'ল তো আহি পালোহি ভাগৰ লাগিছে
আৰু ইতিয়া কাপোৰ কানি খুলো বাহিৰতে কাপোৰখিনি যে আমি ৰাতিপুৱাই মেলি থৈ গৈছিলোঁ ধুই মেলি সেইখিনি বাহিৰতে আছে এতিয়া সোমোৱাও আৰু ফ্ৰেছো হওঁ তো আপোনালোকক কৈ দিছোঁ আৰু পালোহি তেনেকৈ ভিডিঅ' চিডিঅ' কৰা নহ'লে তাত আৰু কথা লেকচাৰ মাৰোঁতে মাৰোঁতে চবৰ লগতে আৰু চবৰ ঘৰতে ফুৰি মেলি আহিলোঁ লাষ্টত মানে এঘৰ থাকি গ'ল মামা ঘৰ মানে সোমোৱাৰ কথা নাছিলে দেই নোসোমাওঁ বুলিয়ে ভাবিছিলোঁ কিন্তু এঘৰহে থাকি গ'ল মামাহঁতে মানে ভাবিব নহয় এঘৰ এৰি থৈ আহিছে আৰু তাতে বোৱাৰীজনীয়ে মোৰ ষ্টেটাছত ফটো দেখি গ'ল মামাঘৰলৈ আহিছোঁ বুলি তো তাই মানে মেছেজ দি সুধিলে ইয়ালৈ আহিছা নেকি আৰু যদি নোসোমাওঁ তো বেয়া হ'ব ন কথাটো সেইকাৰণে মানে সোমাই আহিলোঁ আৰু তাত বেছি দেৰি নাই পোন্ধৰ বিছ মিনিটমান মানে থাকিলোঁ আৰু চাহ তাহ খাই মেলি আহিছোঁ চবৰ ঘৰতে ফুৰিলোঁ আজি ভাল লাগিলে আৰু মাও এয়া মা খুৰাকৰ মানে গাটো ভাল নহয় খবৰ ল'বলৈ গ'ল তাৰপৰা মামীৰো মানে অপাৰেশ্যন হ'ল ভৰি খবৰ নল'লেতো বেয়া হ'ব সেইটো কাৰণে চব মানে ফুৰাও হ'ল খবৰ লোৱা হ'ল তো সেয়া আৰু এজনী পাখী কাপোৰ হ'লোৱাই নাই ৰীল এটা বনাই লওঁ বোলে ঠিক আছে তেতিয়াহ'লে আকৌ অলপ দেৰি পিছত আপোনালোকক লগ পাই আছোঁ চাই লগ পাম বুলি কৈছিলোঁ কিন্তু লগ পোৱা নহ'লে দেই আৰু ভিডিঅ'টো ইয়াতে শেষ কৰি দিলোঁ চালোঁ অকণমান দীঘলেই হৈ গ'লগৈ তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক আৰু এইটো এটা ভিডিঅ' এটা সুমধুৰ স্মৃতি মামাহঁতৰ ঘৰলৈ যোৱা আনন্দই মজা নহয় জানো আৰু তাতে মানুহবিলাকৰ মনবিলাক মিলি গ'লে আৰু বেছি ভাল লাগে আৰু বহুত বেছি ভাল লাগিলে আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু ভাল পালে যদি এটা লাইক কৰিব আৰু নতুন কোনোবাই যদি চাই আছে ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাই আছোঁ তেতিয়াহ'লে আজিলৈ বাই বাই।